মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ কাৰণে এটি অত্যন্ত জৰুৰী ইনফৰমেশ্যন লৈ আহিছোঁ। আজি আবেলি 3 বজাৰ পৰা সেবাৰ এখন অনলাইন মিটিং অনুষ্ঠিত হৈছিল আৰু এই মিটিঙত কেইবাটাও অতি গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে আৰু তোমালোকৰ ইন্টাৰনেল এছেছমেন্ট সম্পৰ্কীয় ভালেখিনি গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে। গতিকে আজি মই ভিডিঅ'টোৰ জৰিয়তে গোটেইখিনি কথা তোমালোকক বিতংভাৱে জনাবৰ কাৰণে চেষ্টা কৰিম। তোমালোকে ভিডিঅ'টো পোৱা মাত্ৰকে আগলৈকে ফৰৱাৰ্ড কৰিবা। প্ৰথম কথা হ'ল তোমালোকৰ আগৰ যিখন নটিফিকেশ্যন আছিল সেই নটিফিকেশ্যন মতে তোমালোকৰ ইন্টাৰনেল এছেছমেন্ট অৰ্থাৎ যেটো সেবা স্পোকেন ইংলিশ পোৰ্টেলৰ জৰিয়তে হোৱা কথা আছিল সেইটো 15 অক্টোবৰ 15 অক্টোবৰ সেই তাৰিখটো এটা সলনি কৰি কি কৰা হৈছে 28 অক্টোবৰ কৰা হৈছে। অৰ্থাৎ তোমালোকৰ এই পৰীক্ষাটো এতিয়া 28 অক্টোবৰ তাৰিখে অনুষ্ঠিত হ'ব। কি কলো মই তোমালোকৰ সেবা স্পোকেন ইংলিশৰ যেটো ইন্টাৰনেল এছেছমেন্টৰ পৰীক্ষা 15 অক্টোবৰ তাৰিখে হোৱা কথা আছিল সেই মানে পৰীক্ষাটো 15 অক্টোবৰৰ পৰিৱৰ্তে 28 অক্টোবৰ তাৰিখে অনুষ্ঠিত হ'ব। 1 নম্বৰ। 2 নম্বৰ হ'ল বহু সংখ্যক ছাত্ৰ ছাত্ৰীয়ে এতিয়ালৈকে কি কৰিব পৰা নাই, তোমালোকে লগইন কৰিব পৰা নাই আৰু লগইন কৰিলে ইৰ'ৰ দেখাই আছে। তোমালোকৰ বহু সংখ্যক ছাত্ৰ ছাত্ৰীয়ে এতিয়ালৈকে লগইন কৰিব পৰা নাই আৰু লগইন কৰিলে ইৰ'ৰ দেখুৱাই। যিসকল ছাত্ৰ ছাত্ৰীৰ ইৰ'ৰ দেখুৱাই আছে তোমালোকৰ কাৰণে বিশেষ আপডেট, তোমালোকৰ ইৰ'ৰৰ সমস্যা অহা 2 দিনৰ ভিতৰত শেষ হ'ব। এটা তোমালোকে চিন্তা কৰিব দৰকাৰ নাই, কাৰণ যেহেতু পৰীক্ষা তোমালোকৰ 28 অক্টোবৰত হ'ব, আজি যেহেতু 11 অক্টোবৰ আৰু ভালে কেইদিনো আছে, 2 দিনৰ ভিতৰত সেবাই এই ইৰ'ৰৰ যেটো সমস্যা এই সমস্যাটো সমাধান কৰিব। গতিকে তোমালোকক এই দুটি আপডেট দিলো। পৰীক্ষা তোমালোকৰ অনুষ্ঠিত হ'ব 28 অক্টোবৰ তাৰিখে। ইৰ'ৰৰ সমস্যা যদি কাৰোবাৰ আছে সেই ইৰ'ৰৰ সমস্যা তোমালোকৰ নোহোৱা হ'ব অহা 2 দিনৰ ভিতৰত। 3 নম্বৰতে হ'ল কোনোবা ছাত্ৰ ছাত্ৰীৰ মোবাইল নাই, তোমালোকে হীনমান্যতাত ভুগিব নালাগে। তোমালোকৰ কাৰণে যি কুৱেশ্যন পেপাৰ থাকিব, কুৱেশ্যন পেপাৰ তোমালোকৰ ইংৰাজীৰ ছাৰে প্ৰিন্ট কৰি তোমালোকক দিব বা তোমালোকক তেখেতে ফৰ্মেলি মুখেৰে সুধিবও পাৰে। তেনেকুৱা ধৰণে তোমালোকৰ উত্তৰ অফলাইন অৰ্থাৎ হাফ ইয়াৰলি এক্সাম, বছৰীয়া এক্সামত তোমালোকে যেনেকুৱা ধৰণে লিখা তেনেকুৱা ধৰণে লিখিব পাৰিবা। গতিকে ঘৰত মোৰ মোবাইল নাই, মা দেউতাক মোবাইল এটা কিনি দিবৰ কাৰণে তোমালোকে ফ'ৰ্চ কৰাৰ কোনো প্ৰয়োজন নাই। যাৰ মোবাইল আছে তেওঁলোকে মোবাইলেৰে কৰিব, যাৰ মোবাইল নাই তেওঁলোকে ইংলিছ ছাৰৰ সহায়ত অফলাইনত কৰিব। এইখিনি আপডেট দিলো। তোমালোকে ভিডিঅ'টো যিমান পাৰা সিমান ফৰৱাৰ্ড কৰিবা যাতে প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে এই কথাখিনি গম পাবৰ কাৰণে সক্ষম হয়।